Sar. Oh. Sarah. Hokolu le kotha pati asu. Sarok dekhile okoman bhoy bhoy lage. Etia moi sar ekhin la hok. Aji sare mule bhoy koise. Prem sofol nu hua kono ba asa nahi. Yat. Ifale lukai dise je. Ki hoisile bo? Koilu etia lastot etue kon. Kar ki asile kokson? Sofol kar kar no hol. Hol na sofol? Ya thoka iare ase sagi no mo athani pa na 9 bosor prem koisu soku sale mo gom pa jao akoman agu ha sofol hol gene tilu amra koise ya kane gaan ta mol koise dara kane ga dia aji o je nu buju ekuke karbabe asu hiro efala ki hoise abo মানুহৰ নিচিনাকে কাজিয়া কৈছে যে আখিৰ ভিতৰ কিমান এক্সপেক্টেচন পাস কৰিছে আছে কিমান আপুনি কৰিছে আখিৰ ভিতৰ পাস কৰিবলৈ কিমান লাগে 12 মান 18 মান লাগে নি তিনি পাইছিল আৰু বিশ্বাস কৰক সেইদিনা নিস্তা কষ্ট হয় এইটো কৰ মোৰ পিছে গম পালেন নাই এনেকে বেলেগ অপা চাই চাই লিখিলে আমাৰ Nenya, putih satu ribu itu panas juga loh. Ya, sab opposite juga loh, na? Iba kipi juga loh. Jadi ini kok putih asli, kok boleh bilang disebut ini ekdom ba, bela gohin gombi, mati boleh ke boleh sih. Pertuk aku kata kibara kok bo, kok sih? Pertuk mana ki komarau? Ini kok dusta asli, kuno din ki iskonon marlo kaya kenapa? Poti dine mar khabo, poti dine moy mana anak napalu pertuknya dusat pay mau hatu ba. Mana sih, mon nggolo ini saat mana nggak main tuh ha ya. Pran khuli pranore kotha patu aaji notunor khuba jatra barta la fede bhavor adan podan gyanor hokuman bhavor adan podan gyanor hokuman barta la koru aaji barta la po Tebohi Bartala pa Tebohi Bartala Koru Aji মই আহিছিলোঁ দেৰগাঁও শংকৰদেৱ শিশু নিকেতনলৈ আৰু ইয়াত প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকল একত্ৰিত হৈছে সোণালী জয়ন্তী আছিলে আৰু এটা অন্তৰংগ মুহূৰ্ত আমি ইয়াত পাৰ কৰিম বুলি আমি আশা কৰিছোঁ সকলোৱে এতিয়া মই আপোনালোকক মাতিম আপুনি বুলি নে তুমি বুলি মেট্ৰিক কোন চনত আছিলে সকলোৰে মেট্ৰিক কোনে কোনে 2005ৰ পিছত নে সবৰে তেতিয়া মই ডাঙৰ কাৰণ মই 2005ত মেট্ৰিক দিছোঁ তো বহুত ডাঙৰ হ'ম ন হয়নে শংকৰদেৱ শিশু নিকেতন শংকৰদেৱ শিশু নিকেতন আমাৰ সমৃদ্ধও তাতে পঢ়া মোৰ শংকৰদেৱ শিশু নিকেতনতে পঢ়িছিলোঁ কিন্তু এওঁলোকৰ আণ্ডাৰত নহয় এখন অকণমান প্ৰাইভেট আছিল আমি দুটা যেতিয়া আহি আছিলোঁ গাড়ীত তেতিয়া ই মোক কৈ আহিছিল যে শংকৰদেৱ শিশু নিকেতনৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ আচাৰ ব্যৱহাৰ এয়া বেলেগ বিদ্যালয়তকৈ বহুত বেলেগ আৰু সেয়া সোমাই পেলাই মই প্ৰমাণ পাইছোঁ সঁচাকৈ এই কথাটো মানি ল'ব লাগিব নিশ্চয়কৈ মানি ল'ব লাগিব মই ধৰি আছোঁ নিশ্চয়কৈ মানি ল'ব লাগিব যিহেতু মই এখন প্ৰতিষ্ঠা বৰ্ষতে মই ইয়াতে মানে ফাৰ্ষ্ট বেটছৰ আছিলে 98ত প্ৰতিষ্ঠা হৈছিলে আৰু কেইবছৰ আমি অংকুৰ শ্ৰেণীত আমি ইয়াতে শিক্ষাদান আৰম্ভ কৰিছিলোঁ পাঁচজন তেতিয়াৰ পৰাই আমি ইয়াতে যিখিনি শিক্ষাদান কৰে যিখিনি মানে শিক্ষাৰ উপৰিও যিখিনি মানে মানে যিখিনি সন্মান কৰিব লাগে সেইখিনি আমি সৰুৰে পৰাই শিকিছোঁ আমাৰ ইয়াত আচাৰ্য এজন দেখিলে আমি আচাৰ্যৰ নমস্কাৰ দিওঁ সেইখিনি আমাৰ চাইকেল মানুহ হয় কিন্তু মই কিন্তু সেইটো মানে কি সৰুতে অকণমান কৰা হৈছিলে কিন্তু পাছলৈ সেইটো মই কৰা হোৱা নাই কিন্তু তাৰ মাজত আমাৰ কিছুমান এতিয়াও সেইটো কৰে স্কুটিটো চবকে দিলে স্কুটিৰ পৰা নামি দিয়া হয় নাই
সাইকেলৰ পৰা নামি দিয়া হয় স্কুটিৰ পৰা নামাটো নহব নহয় আজিকালি ছাৰহঁতক দেখিলে কেনেকৈ কি তেতিয়া কি কৰা হয় মাত বোল কৰা হয় পতা হয় তো আছে যে তেতিয়া যতে দেখো সবতে মাতো এটো এটা ডাঙৰ সমস্যা হল কিন্তু ন শিক্ষাগুৰুসকল আছে আগতে আমি যেতিয়া গৈ আছিলোঁ চাইকেলখনলৈ চাইকেলখন নামৰ পৰা নামি দিছিলোঁ ছাৰহঁত তে এতিয়াতো চৰকাৰে সকলোকে স্কুটি দি দিলে এতিয়া ল'ৰাবিলাকক বাইকো দি দিব তাৰপিছত কি হ'ব মই এইবিলাক মানে কেতিয়াবা ভাবি থাকোঁ আৰু যি কি নহওক এইফালৰ পৰা পৰিচয় হ'ম নামটো কোৱা নমস্কাৰ মোৰ নাম শ্ৰী অংশুমান কলিতা অংশুমান কোনটো ইয়েৰত আছিলে মই 14 মেট্ৰিক দিছোঁ 14 আছিলে এই চিটিখন পঢ়ি শুনাব পাৰিম নে এইটো প্ৰাইভেট চিটি নাই নাই এইটো প্ৰাইভেট চিটি এখন গম পাইছে আমাৰ পিছত ৰাজহুৱাকৈ আমি পঢ়িব লাগিব এতিয়া দিবা নেকি পিছত দিম পিছত দিবা ঠিক আছে আপোনাৰ মোৰ নাম শ্ৰী নৱজিৎ বৰা মই 13 বৰ্ষত ইয়াৰ পৰা মেট্ৰিক পাছ কৰিছোঁ তেৰ ইয়াত কাৰ কাৰ লগত সকলো ইয়াত আছে 13 এওঁ আছে আমাৰ বেষ্টৰ আৰু দুগৰাকী আছে 13 আছে আছে দুগৰাকী আছে আছে কেনেকুৱা আছিল লৰ্ড উৎপতীয়া অলপ চলপ বেছিও নহয় অলপ চলপ বেছিও এফালেও 13 ৰাহুল কৌশিক মোৰ নাম আপোনাৰ নামটো নমস্কাৰ মোৰ নাম মৌচুমী বৰা মই 2015 বৰ্ষত মেট্ৰিক পাছ কৰি এতিয়া কিহত জড়িত হৈ আছে এতিয়া মই এইবাৰ মাষ্টাৰ্ছ কমপ্লিট কৰিলোঁ তাৰপিছত মই গুৱাহাটী SPMত APSC কোচিং কৰি আছোঁ ইয়াত এগৰাকী এংকৰিং কৰি আছিল কোন আছিল এইফালে অভিপ্চা অভিপ্চাক মই চিনি পাইছোঁ অহাৰ লগে লগে অভিপ্চে স্থান লাভ কৰিবলৈ সক্ষম হৈছিলে হয়নে আৰু কোনোবা আছে নেকি স্থান লাভ কৰা ইয়াত সেই সময়ত অভিপ্ৰাত হায়াৰ ছেকেণ্ডেৰীত ন হয় মই প্ৰথম 10টাৰ ভিতৰত হয় অষ্টম স্থান অধিকাৰ কৰিছিল স্থান আছিলে তেখেতে ছায়েন্সৰ ছাত্ৰী নহয় জানো হয় আৰু অসমীয়া ইমান শুদ্ধভাৱে ইমান ধুনীয়াকৈ শুৱলাভাৱে আঁত ধৰিছে অনুষ্ঠানটো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সেইকাৰণে চাগে শংকৰদেৱ বিদ্যা শিশু নিকেতনৰ ছাত্ৰী বা ছাত্ৰ এনেকুৱাই হয় নেকি হয় নিশ্চয় কাৰণ মই কিবা এটা যদি আজি মঞ্চত ক'ব বিচাৰিছোঁ পাৰিছোঁ বা যিখিনি মোৰ আত্মবিশ্বাস বা পাৰিম বুলি যোনখিনি ভাবিছোঁ সেইখিনি এই মঞ্চটোৰ পৰাই পাইছোঁ আজি মই যেতিয়া ৰাতিপুৱা উঠি আছিলোঁ তেতিয়া মই 2013 বৰ্ষত মই ইয়াত নামভৰ্তি কৰিছিলোঁ প্ৰতিষ্ঠা দিৱসত মই এটা গান গাইছিলোঁ সেইটোৱেই গুণগুণাই আছিলোঁ সকলো মনত পৰিছে আৰু সকলো এই মঞ্চৰ পৰা আৰম্ভ হৈছিলে হয় ইয়াত সকলোৱে ক্লাছ 1ত নাম লগাইছিল অংকুৰ মানে নাকৰ পৰা তেতিয়াও পানী ওলাই আছিল সবৰে হয়নে ছাৰে যেতিয়া প্ৰধান আচাৰ্য ছাৰে কৈছে যে সকলোকে তেতিয়া কিবা কান্দিলে কোলাত লৈ আহে সেই দিনটোলৈ আমি ঘূৰি যাওঁ আজি প্ৰথম দিনা প্ৰথম দিনটোৰ কথা কোনে ক'ব একদম ধুনীয়াকৈ এইফালে প্ৰথম দিনা যেতিয়া নাম লগাবলৈ আহিছিল মা দেউতাৰ লগত আহিছিলা কি কৰিছিলা মনত আছে অংকুৰ শ্ৰেণী দায় আহা দ্বিতীয় শ্ৰেণী দ্বিতীয় তেতিয়াহ'লে ভালকৈ মনত থাকিব কান্দিছিলা নে নাই কন্দা নাই কন্দা নামটো কি আকাংক্ষা হাজৰিকা বিয়া দিয়াৰ পিছত কান্দিবা কান্দিম কান্দিবা এইফালে তাৰপিছত নমস্কাৰ মোৰ নাম শ্ৰীমতী মৌচুমী শইকীয়া মৌচুমী অংকুৰতে আহিছিলে মই মুকুল শ্ৰেণীত আহিছিলোঁ কুল আৰু সৰু অকণমান অঁ মুকুল হ'লে ডাঙৰ হ'ব সেইদিনটোৰ কথা মনত আছে নাই আছে অলপ চলপ মানে কেনেকৈ কেনেকৈ মই কন্দা নাছিলোঁ আচলতে মোৰ কন্দা মনত নাই কিন্তু সকলোৰে লগত বন্ধুত্বটো ভালদৰে কৰিছিলোঁ এইফালে অঁ ময়ো এই লগৰে শিল্পী শিখা বৰা অঁ তেতিয়াৰ পৰাই মানে এতিয়াও এৰিব পৰা নাই তেতিয়াও মানে লগতে বহা হয় মাহঁতৰো তেনেকৈ সম্বন্ধটো গঢ়িলে লগৰ বেষ্ট ফ্ৰেণ্ড তেনেকুৱা হ'ল কিন্তু তেনেকেই মানে তাইৰ লগত এতিয়াও মানে এতিয়া মই হাই ছেকেণ্ডেৰী পৰীক্ষা দিম এতিয়ালৈকে মানে তেনেকৈ আছে আৰু এনেকৈয়ে যাতে থাকক আৰু শংকৰদেৱ শিশু নিকেতনে এইটো দিয়া এটা উপহাৰ বুলি মই ভাবোঁ আচলতে মই কি ভাবোঁ জানানে মোৰ মই শংকৰদেৱ আমাৰ আমাৰ বিদ্যালয়ৰ আমাৰ এটা গ্ৰুপ আছে সেই গ্ৰুপটো এতিয়াও জীয়াই আছে মানে আমি ভিডিঅ' কলত কথা পাতোঁ পিকনিক হ'লে আমি তাতে এৰেঞ্জ কৰোঁ আমাৰ বন্ধু বহুত আহি থাকে জীৱনত প্ৰতিটো মুহূৰ্তত বন্ধু আহি থাকে কিন্তু প্ৰথম বন্ধু মনত থাকি যায় প্ৰথম প্ৰেম মনত থাকি যায় মাজততো বহুত অহা যোৱা চলি থাকে হয়নে এইফালে নমস্কাৰ মোৰ নাম শ্ৰীমতী মুন্মী দত্ত মই 2016 চনত ইয়াৰ পৰা মেট্ৰিক পাছ কৰিছোঁ 2016 কি মনত আছে এনেকুৱা এটা কথা কোৱা যিটো অঁ তোমালোকৰ ছাৰ আৰু মেডামৰ ভিতৰত মানে আচাৰ্য আৰু আচাৰ্যাৰ ভিতৰত আটাইতকৈ মৰমীয়াল কোনগৰাকী মোক কৈছে মৰমীয়াল বুলি ক'বলৈ গ'লে আটাইতকৈ মৰমীয়াল মানে সকলোৱে মৰমীয়াল আৰু আটাইতকৈ বেছি খং কোনে কৰে যাক দেখিলে ভয় লাগে ভয়টো সকলোৰে কাৰণে আছে হ'লেও ইমান শ্ৰদ্ধা শ্ৰদ্ধা বুলিয়ে ক'ব পাৰি আচলতে বেতডাল লৈ যেতিয়া আহে কোনে আহে নামটো কৈ দিয়া একো নাই কোনো বেয়া বেট লৈ বশিষ্ঠ চেতিও ছাৰ
Sa ahok koman. Sa upor leh ahok. Bhal leh ahok. Kotha pati ahok. So, eh pala, nam tu? Mu nam Namrata. Nam tu kye? Aku eba hunu? Namrata Hazarika. আমা বারটালাপৰ এজনী ছোৱালী আছে যায় অনুষ্ঠান আদ ধৰে তাইৰ নাম নম্রতা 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 তাই দেখিবলৈ অকমান একে ন আৰু নম্রতাৰ ফ্ৰিয়েন্সি কোন জানে এ সন্মুখত ৰৈছে ঘৰ ওচৰতে হেজনী নম্রতা হেজনী নহয় আকো তুমি কোন মানে কেতিয়া উলালা মই 2016 চনত উলাইছো স্যার আহক অকমান স্যার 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 ও স্যার আহক সকলোলে কথা পাতি আছো সারক দেখিলে অকমান ভয় ভয় লাগে এতিয়া মই স্যার এখিন লাহ আজি সারে মুলে ভয় কৰিছে না না ভয় কৰা নাই স্যার মৰম কৰে তেওঁলোকে শ্রদ্ধা কৰে অকমান হেতু সময় শাসন কৰাৰ প্ৰয়োজন থাকে নহয় আসলে কথা হল কি মই আমি যত প্ৰতিজন আছে যে আমি যতভাৱে তুমি মৰম কৰো কোন সময়তে মানে সেকেন্ডাল লবলগীয়া হয়গে Second year agar hikha nuha hua karena aja kira lossili beya hoga sih. Itu tuh khudda kora. Bedal kihora sih lese. Nah bedal, kami asalnya siapa lo? Bahor. Aku kira apa better thake? Better thake. Oh bosan. Aja tuh loya hana sih. Aru atau ke mana moromial orang kota hokolu ke kuah sih. Toh tapi apunal korpa. Aru nam zano. মানে আসাইজার ভালর পড়া গুণ হবো পারে আটাইতকে খঙাল গীতাশ্রী আসাইজ গীতাশ্রী আছে কোন গরাকি তা মানে মই মোর ব্যক্তিগত ভাবতে হে কইছো মোর জালে আটাইতকে ভয় লাগিছিল গীতাশ্রী আসাইজ একদম একে হা মই ভয় বলি কোয়া নাই রে এটু এটা সম্মান মানে এটু এটা অ মা দেউতায়ে গালি পড়া তো গালি পড়ে মা দেউতাক আমি পাও কিমান সময় রাতিপুয়া আৰু গদ রাতি হোৱা সময় স্কুলত পঢ়ি থাকোতে তো বেছি আমি 12 ঘন্টা মানে পাও আৰু এছাৰি কথাটো যেটো কলে বখিষ্ট আছেৰ কথা আমি যেতিয়া হৰু আছিল তেতিয়া আমাৰ মনলে আহে এছাৰিডালৰ কথা কলে বিতুপন আছেৰ কথা বিতুপন আছেৰ মানে ইয়াত আমাৰ জেওৰাখন আছিল হে জেওৰা পৰা উঘালি আনে মানে খং উঠিলে তাপাই উঘালি আনে মানে উঘালি আনি পেলাই মানে পিতনটো খাই পোৱা নাই কিন্তু কাকো নিপিতেও হেডাল দেখিলে মানে যথেষ্ট হিমানে যথেষ্ট মোৰ কিছুমান কথা আজি মনত পৰিছে তোমালোকে কবা দেই অন্তৰংগ কথাবিলাক এনেকুৱা মই মানে মোৰ দেউতা প্ৰিন্সিপাল আছিল আৰু মই দেউতাৰ স্কুলতে পঢ়া তো প্ৰিন্সিপালৰ পুতেক বুলি কোৱাৰ লগে লগে মই বদমাছি একো কৰিব নোৱাৰিলোঁ মানে কেতিয়াও তো দেউতা মানে যেতিয়া প্ৰাৰ্থনা হোৱাৰ পিছত দেউতাই ব্ৰেডডাল লৈ এনেকৈ যায় বাৰাণ্ডাৰে চব ভিতৰত সোমায় এবাৰ ৰেইনব' কবিতাটো মনত আছেনে তোমালোকৰ আছিলে নাই ৰেইনব' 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 কবিতাটো ক্লাছ এইটত আছিলে আমি পাইছিলোঁ ৰেইনব'ত আৰটো ৰেইনব'ৰ আৰটো আৰ মানে কেপিটেল হয় সেইটো কেতিয়ালৈকে গম পোৱা নাছিলোঁ মানে মই স্মল লিখিছিলোঁ সেইটোৰ কাৰণে গোটেই ক্লাছটোক পিটিছে মোক তিন চাত বেছিকৈ দেউতাই পিটিছে মানে মই আজিও সেই কথাটো সদায় মনত থাকি যাব আৰু এটা আমাৰ ল'ৰাখিনিক সুধিম ল'ৰাকেইটা অকণমান আহকচোন সন্মুখলৈ গোটেই তিনি গোটেইকেইজন এইফালে শংকৰদেৱ শিশু মানে শিশু নিকেতনত ইউনিফৰ্ম কি হয় মানে কি পিন্ধি আহিব লাগে তেতিয়া আমাৰ বৃহস্পতিবাৰে বগা চাৰ্ট আৰু বগা পেণ্ট আছিল পেণ্টটো হাফ মানে হাফ পেণ্টটো ক্লাছ ফ'ৰ ফাইভলৈকে পিন্ধিছিল তাৰপিছত পিন্ধিছিল বুটাম লগোৱা আছিল নে চেইন সেইটো নিজৰ চইচ নিজৰ চইচ তোমাৰ কি আছিল মোৰ চেইনেই আছিল চেইন আছিলে তোমাৰ মোৰ চেইন লগোৱা চেইন লগোৱা আছিলে তোমাৰ আমাৰ মানে আপোনাৰ সোম মঙল বুধ তেনেকৈ আপোনাৰ মানে নীলা হয় পেণ্টটো নীলা থাকে আৰু চাৰ্ট বগা থাকে হাফ পেণ্টে আছিলে হাফ পেণ্টে থাকে প্ৰায়ভাগ মানে মানে সৰুকালটো হাফ পেণ্টতে গ'ল তাৰপিছত ধৰক ক্লাছ এইটমান পোৱাৰ লগে লগে মানে ধৰক লাজবোৰ আহিবলৈ হ'ল তেতিয়া মানে ধৰক মানে ফুল পেণ্টলৈ গৈছোঁ আৰু বাৰু আহি আছোঁ একেই ইউনিফৰ্মৰ কথা আৰু নাপাতোঁ চেইন লগোৱা আছিল নে বুটাম লগোৱা নাই চেইন লগোৱা চেইন তোমাৰ চেইন লগোৱা চেইন লগোৱা চেইন চেইন এইফালে চেইন চেইন লগোৱা আছিল অ'কে বুজাই বুজিছে আৰু মই ইয়াত ডেছক্ৰাইব কৰিবলৈ নাযাওঁ এনেকুৱা এটা ঘটনা মোৰো হৈছিল মানে তেতিয়া মোৰ আটাইতকৈ মৰমীয়াল যিগৰাকী বাইদেউ স্কুলৰ মাহঁতৰ ওচৰত লাজটো বাৰু অলপ কমেই লাগে কিন্তু স্কুলত কি কৰিম সেই সময়ত আমাৰ মোৰ লগতো সেইটো ঘটনাই ঘটিছিল তো তাৰপিছত আমাৰ স্কুলৰে তেতিয়া মই ক্লাছ থ্ৰীমানত হ'ম চাগে স্কুলৰ বাইদেউগৰাকীয়ে ঠিক কৰি দিছিলে তো তেনেকুৱা ঘটনা আমাৰ লগত হৈছিলে নাই হৈছিলে নাই হ'বই অভিয়াছলি লাজো লাগিব ন এতিয়া বাৰু যি নহয় ইয়াত কেইবাগৰাকীও বোৱাৰী দেখিছোঁ বোৱাৰী কেইগৰাকীয়ে অকণমান আগুৱাই আহিলে ভাল লাগিব
এগৰাকী দুগৰাকী তিনিগৰাকী একেলগে চাৰিগৰাকী আৰু আছেনে চাৰিগৰাকী ওচৰলৈ এইফালে মাজলৈ আহক মাজলৈ আহক একো নহয় বিয়া কেতিয়া হ'ল এতিয়াহে জমিব এই সময়ত একেবাৰে সৰু আজি চাওকচোন বয়স কেনেকৈ গৈ থাকে ন বয়স গৈ থাকে সময় গৈ থাকে কলেজৰ দিনবোৰৰ কথা মনত পৰি গৈ থাকে এটা এটাকে আজি অথনি দেখিছোঁ কেঁচুৱা কোনে লৈ আহিছে আমাৰ আগৰ ছিনিয়ৰ বেটছৰ বাসকল আছিলে আছে বাহিৰতে তেওঁলোকে লৈ আহিছে লাজ লাজকৈ কথা পাতি আছে কেলে ইয়াৰ কিছুমান কথা কওক মোক ইয়াত কি হৈছিলে কেনেকুৱা কথা জোকোৱা কথা পঢ়া শুনাৰ কথা প্ৰাৰ্থনাৰ কথা কওকচোন কি কি মনত আছে মোৰ এটা কথা মানে বহুত সদায় মনত পৰা নিচিনাই হয় মোৰ মানে হাতৰ আখৰ ক্ষেত্ৰত মানে গীতাৰ চাৰ্জৰ বহুত অৱদান আছে মানে কি হ'ল এবাৰ মানে মই পৰীক্ষা দিব পৰা নাছিলোঁ মোৰ মামাৰ বিয়া আছিলে তাৰপৰা আচাৰ্যই মানে নিজৰ কমৰ ৰুমত মানে মোক পৰীক্ষা লৈছে আৰু তাৰপৰা মই লিখি যাওঁতে মানে অলপ লেপা থেপিকৈ আৰু সোনকালে শেষ হ'ব লাগে এটা চৰে পৰিছে মোৰ দাঁতে দাঁতে লাগিও গৈছে সেইদিন ধৰি মানে মই আচাৰ্য কাষেদিও যদি যায় মানে মোৰ আখৰ এতিয়াও বহুত ভাল কোনে দিছিলে সেইপাৰে গীতাৰ আচাৰ্য আৰু মানে কাণত বৰ বেয়াকৈ এনেকৈ চেপা এটা মাৰে আৰু মোৰ মায়ে সেইটো বহুত ভাল পায় বাইদেউ বাইদেউ আছে না বাইদেউ আছে মহাত্মা গান্ধীয়ে কৈছিলে এখন গালত পৰিলে এখন গালো দি দিব লাগে তো এই কথাটো পাহৰি গৈছিল বাইদেউ আজি আকৌ মনত পেলাই দিছোঁ ইখনো আছে গাল নিশ্চয় আচাৰ্যৰ কাৰণে মোৰ সদায় মানে পাতি দিব পাৰোঁ কিন্তু আজি আজি আমি নাপাতোঁ আৰু ন বান্দৰ নে মানুহ পৰিলে মানুহৰ নিচিনাকৈ পৰিছে আপোনাৰ মোৰতো তেনেকুৱা স্মৃতি বাইদেউহঁতক আমাৰ গীতাশ্ৰী চাৰ্য আমাৰ শ্ৰেণী শিক্ষক আছিলে আৰু ৰাতিপুৱা শ্ৰেণী শিক্ষক মানে প্ৰথম ক্লাছ কোনে আমাৰ আছিলে আৰু সকলোতকৈ ভয় লগা আচাৰ্য আছিলে মৌৰাখী আচাৰ্য তেওঁ এতিয়া নাইকিয়া তাৰপাছতে গীতাশ্ৰী চাৰ্য আৰু গীতাশ্ৰী চাৰ্য আহি সোমাব বুলি কোৱাৰ লগে লগে ক্লাছৰুমটো ক'ত লেতেৰা ক'ত চাফা সেইটো আমাৰ এটা ডাঙৰ টেনশ্যন মানে আচাৰ্য এনেকুৱা আছিলে উলিয়াই পেলাই গোটেইসোপাকে তেওঁ ঝাৰু মাৰিবলৈ লাগি যাব আৰু এনেকুৱা হৈছেই মানে আৰু গোটেইসোপাকে বাহিৰলৈ উলিয়াই কাণত ধৰি আমাক থৈ দিছে আৰু আচাৰ্য গোটেইখন ঝাৰু মাৰি আছে আৰু আমি গোটেই স্কুল মানে আমি কাণত ধৰি পেলাই চবৰ আগতে ঘূৰাৰো আমাৰ মানে ৰেকৰ্ড আছে তেনেকুৱা বহুত স্মৃতি আছে আৰু আজি সঁচাকে ভাল লাগিছে ভাবি আজি আপোনালোক কিহত ব্যস্ত মানে গৃহিণী কোনোবাই কৰ্মসূত্ৰে ক'ৰবাত কাম কৰি আছে আপুনি কি কৰে মই এনে বৃত্তি হিচাপে লোৱা নাই আগতে হোম টিউচন কৰি আছিলোঁ এনে বৃত্তি হিচাপে অলপ মানে চেষ্টা চলাই আছোঁ আপুনি মই শিক্ষকতাৰ লগত জড়িত আছিলোঁ কিন্তু সদ্যহতে মই দুটামান পৰীক্ষাৰ বাবে অলপ উভতি লৈছোঁ এতিয়া আপোনাৰ কথা কওক কি স্মৃতি মনত আছে আজি ভাল লাগিছেনে বাৰু অকণমান ভোক লাগিছে বাৰু চবৰে বান্দৰকেইটাও মানুহৰ নিচিনাকৈ কাজিয়া কৰি আছে মোৰ স্মৃতি মানে কি মই ইয়াত মানে অংগুৰ শ্ৰেণীৰ পৰা পঢ়ি আছোঁ গতিকে অংগুৰ শ্ৰেণীৰ পৰা ক্লাছ টেনলৈকে পঢ়িছোঁ আৰু আৰু মোৰ স্পেচিয়েলি এজন বুলি নহয় গোটেইকেইজন মানে আচাৰ্য আচাৰ্য মোৰ শ্ৰদ্ধাৰ আৰু স্মৃতি বুলি ক'লেতো আৰু ইমান কেইবছৰ কিমান স্মৃতি থাকিব আৰু আমাৰ যে খেল ধেমালি হয় খেল ধেমালি সময়ত আমাৰ খুব ভাল লাগে আৰু আমাৰ নিফিল্ডত হয়গৈ খেল ধেমালি তাৰপিছত তেতিয়া কোনোবা এটা খেল মানে আচাৰ্যহঁতে এইটো নিবিচাৰে যে এটাতে জইন কৰক প্ৰতিটো ইভেণ্টতে জইন কৰিব লাগিব কেতিয়াবা এনেকুৱাও হয় যে হেৰি দৌৰ আছে দৌৰ কিন্তু মানে দৌৰা নাই আৰু তেতিয়া মানে আহি যাব কোনে দৌৰা নাই আকৌ একদম মানে দৌৰিবই লাগিব আৰু সেইখিনি স্মৃতি অঁ হাফ পেণ্ট পিন্ধি সেইবিলাক স্মৃতি মনত পৰে কিবা এটা সৰু স্মৃতি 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 কৈ থাকোঁতে মোৰ নামেই স্মৃতি বাৰু স্মৃতিয়ে নাম খুব বেছি ভাল লাগে স্কুলখন আজি মানে সোমাই আহোঁতে চকু পানী ওলাই যোৱাৰ দৰে হৈছে ইমান বছৰৰ মূৰত খুব বেছি ভাল লাগিছে মোৰ সকলোতকৈ প্ৰিয় আচাৰ্য আছিলে ববিতা আচাৰ্য খুব বেছি ভাল লাগিছিল ববিতা আচাৰ্য আছেনে ববিতা বাইদেউ কোনা বাইদেউ অঁ বাইদেউ নমস্কাৰ এয়া ববিতা আচাৰ্য কিয় বাইদেউক ইমান ভাল লাগে বহুত বেছি ভাল লাগে তেওঁ মানে মাৰ দৰে লাগে তেওঁক মানে একদম বহুত বেছি ভাল লাগে আৰু চকুকেইটা জলজলীয়া হৈ গৈছে
আৰু আচলতে এটা কথা মনত আছে, জিওগ্ৰাফিয়ে পাইছিলে আমাৰ বখিচাই যে এবাৰ মাৰি মানে পুৰা চিন বহাই দিছিলে, সেইটো কথা মনত আছে। আমি অলপ সময় আগতে তাতে পাতিছিলোঁ মানে এবাৰ বহি কাৰণে। ভালে থাকক, এইবিলাকে স্মৃতি, সকলো স্মৃতিত ৰৈ নাযায়, কিছুমান স্মৃতি ৰৈ যায়। অকণমান আহিব নেকি এবাৰ, নালাগে, মই আহিছোঁ মই আহিছোঁ মই আহিছোঁ। মই অথনি কৈছিলোঁ যে মন্দিৰ মছজিদ গীৰ্জা যিয়ে নহওক মোৰটোতো যায়, এনেকৈও যায় এনেকৈও যায় এনেকৈও যায়, কিন্তু সেইবিলাকৰ উদ্ধত যেন আমাৰ পঢ়াশালীখন, এনেকুৱা ফিল হয় নাই কেতিয়াবা? হয় হয়, ভাষণত কৈছিল, হয় হয়, আমি আমাৰ বিদ্যালয়খন বহুত কথা শিকিব পাৰিছোঁ, বহুত সংস্কাৰ দিছে, ভাল লাগে। কম কথা কোৱা ছোৱালী যেন লাগিছে, তেতিয়া চাগে বহুত কথা কৈছিলে। হয়, স্কুলখনৰ পৰা আচলতে বহুত আমি শিক্ষা পাইছোঁ, আৰু আমাৰ শিষ্টাচাৰৰ ক্ষেত্ৰতো আমি স্কুলখনৰ পৰাই শিকি গৈছোঁ সকলো, আৰু আচাৰ্য আচাৰ্যক এতিয়াও দেখাৰ লগে লগে আমি আচাৰ্য নমস্কাৰ এতিয়াও আহিয়ে যায় আমাৰ সকলোৰে ন, সেইটোৱে। ক'বনে কিবা? স্কুলত আমি মই 2012 ওলাই গৈছিলোঁ, আৰু শিক্ষাৰ ক্ষেত্ৰত আমাৰ স্কুলখনে যিখিনি অৱদান আমাক দিছে, তাৰ আমাৰ মানে শিক্ষাৰ উপৰিও সাংস্কৃতিক দিশত বা আধ্যাত্মিক সকলো দিশতে মানে আগবাঢ়ি যোৱাত ভালদৰে অৱদান আগবঢ়াইছে। মই এটা কথা জানিব মন গৈছে, আহাচোন অকণমান, শংকৰদেৱ শিশু নিকেতনৰ আচাৰ্যসকলে ধুতি পিন্ধি আহিব লাগে নেকি? নালাগে ন, লং পেণ্ট চাৰ্টো পিন্ধি আহে। মই কেতিয়াবা কেতিয়াবা দেখা পাওঁ বগা বগা বস্ত্ৰ বগা পিন্ধি আহে ন, কুৰ্তা পিন্ধে স্কুট আৰু বগা কুৰ্তা বগা পেণ্ট, তেনেকৈ আমাৰ যেনেকৈ ল'ৰা ছোৱালীখিনি ছাত্ৰ ছাত্ৰীখিনি ইউনিফৰ্ম আছে, তেনেকৈ আচাৰ্যসকলৰো তেনেকৈ ইউনিফৰ্ম আছে আৰু বগা কুৰ্তা পিন্ধে আৰু বগা পেণ্ট। আৰু ফলিত লিখি পাইছিলে নে? আৰম্ভণিটোতো ফলিতে হৈছিলে, আৰম্ভণি ফলিতে হৈছিলে। তাৰপিছত হেৰি কৰি পাইছিলে নে, এই কলপাতৰ পাতত আখৰ ষ্ট্ৰেট হ'বৰ কাৰণে আমাক তাত লিখিব দিছিলে, সেইটো নাই হোৱা ন। আৰু এই ফলিত মোহাৰিবৰ কাৰণে কি কি অনা হৈছিলে? বহত গছৰ হালধীয়া, এনেকুৱা হালধীয়া এটা আমাৰ কি হয়, এই স্কুলখনৰ ভেটিতে আছিলে দুজোপামান বহত গছ, সেই তাৰে চবেই আৰু একদম কাজিয়া, কোনে পায় কোনে নাপায় তেনেকুৱা তেনেকুৱা, সেইটো সময়ত আমি সৰু থাকোঁতে সেইবোৰে কৰি ফুৰিছোঁ আৰু দৌৰা দৌৰা। আকৌ এই দৌৰি যাওঁতে জলফাই কাৰ ঘৰত আছে, বগৰী কাৰ ঘৰত আছে, এইবিলাক এই পিছফালৰ কেইগৰাকীয়ে সোধোঁ, এইবিলাক হৈছিলে নে? হৈছিলে তেনেকৈ, তেনেকৈ আজৰি সময় হয়, ওলাই আহক এফালে, তেনেকুৱা হৈছিলে নে ইয়াৰ পৰা যাওঁতে, নে একদম দেউতাই লৈ আহে, দেউতাই থৈ যায়, মাহঁতে লৈ আহে? হয় হয়, কেতিয়াবা হৈছিলে টিফিন, বিশেষকৈ আমাৰ আচলতে আমি গাড়ীত অহা যোৱা কৰিছিলোঁ, ইমান আমাৰ ৰেষ্ট্ৰিকশ্যনছ আছিলে, গতিকে ইমান ফ্ৰীডম পোৱা নাছিলোঁ ইমানখিনি কৰিবৰ কাৰণে, কিন্তু আমাৰ সদায় আমি ৰৈ থাকোঁ টিফিন ব্ৰেকটোৰ কাৰণে, কাৰণ আমাৰ 20 মিনিট সময় মাত্ৰ দিয়ে আৰু আমি ভোজন মন্ত্ৰ গাব লাগে। আমাৰ স্কুলত এইটো খুব এটা ভাল নিয়ম আছিলে যে আমি বন্দনা কৰিছিলোঁ বহুত সময়, গতিকে আমি ধ্যান কৰিছিলোঁ, তেতিয়া আমি খুব অশান্তি পাওঁ মানে, আমি সদায় প্ৰতিটো ক্লাছতে আমাক ধ্যান কৰিবলৈ দিয়ে সুভাষিত গোৱাই, গতিকে আমাক কেতিয়াবা যেতিয়া ডাঙৰ হ'লোঁ আমাক লগৰসকলে সোধে ইমান মন্ত্ৰতা মনত থাকে, ইমান মানে কেনেকৈ ইমান এটেনশ্যন স্পেন, বাকীবিলাক আজিকালি ল'ৰা ছোৱালীৰ ইমান এটেনশ্যন স্পেন কম থাকে, ফোনটো লৈ ব্যস্ত থাকে, কিন্তু আমি তেতিয়া সেই ধ্যান চ্যান কৰাৰ কাৰণেই চাগে অকণমান সেই বস্তুটো আহিলে। গতিকে এই ক্ষেত্ৰত আমাৰ স্কুলখনৰ যিখিনি নীতি নিয়ম বা যিখিনি আমাক যিবোৰ শিষ্টাচাৰ শিকালে সেইখিনি সদায় লগত ৰৈ আহিছোঁ, সেইখিনি সদায়। মই এটা কথা মোৰ মনত পৰিছে, মই দেউতাই মই একেলগে নাথাকোঁ, দেউতাহঁত ঘৰত থাকে, গহপুৰত থাকে, মোৰ এটা ল'ৰা সন্তান আছে, এই ল'ৰাটোক চাবচোন, যিসকল দেউতা ইয়াততো, তোমালোক দেউতা কোনো হোৱা নাই, হ'লা নেকি কোনোবা? দেউতা হৈ গ'ল, ঠিক আছে, ল'ৰা নে ছোৱালী? ল'ৰা। চাব মই এতিয়া ফিল এটা কম, এইফালে আহক, চাব মই গোটেই অসমখন ঘূৰি ফুৰোঁ, মোৰ কি হয়, মই ঘৰত কমেই থকা হয়, মোৰ ফিল হয় কি ল'ৰাটো মোৰ ওচৰলৈ আহক, মোৰ বুকুৰ মাজত সোমাই মোৰ লগত শুৱক, কিন্তু সি মাকলে বেছি মৰম তাৰ, কি কষ্টটো মাকে মই একেলগে কৰিছিলোঁ ন, নাই সেইটো হয়, সেইটো হয়, সেইটো মই আপোনাৰ আগত বেলেগ এটা ইণ্টাৰভিউ চাইছোঁ, সেইটো কোৱা কৈছে, মই এই বস্তুটো কওঁ, মই সেইটো কাৰণে মই খেয়াল কৰি থাকোঁ, বহুতে কোৱা শুনো যে ল'ৰাখিনি অলপ মাকৰ প্ৰতি কিয় নাই, বৰ্তমানলৈকে এতিয়া সেইটো মোৰ ইমান এটা হোৱা নাই, আৰু 3 বছৰ যাব দিয়ক তেতিয়া ফিল কৰিব, মই যে এই ঘূৰি মেলি আহোঁগে মই তাক পুতৌ বুলি মাতো, পুতৌ কিনিম, এই কিণ্ডাৰ যোৱা দুটা লৈ আহিবা। এটা লাষ্ট কথা গম পাম, সেই সময়ৰ প্ৰেম সফল নোহোৱা কোনোবা আছে নেকি ইয়াত? ইফালে লুকাই দিছে যে, এতিয়া কি হৈছিলে বাৰু, আছে নেকি?
আছে নেকি তেনেকুৱা সফল নহ'ব পাৰে চ' মই প্ৰেমৰ ওপৰত মই দুটা মন্তব্য আজি মই ইয়াত যে লাইটকেইটা লাগি আছে মই আপোনালোক সন্মুখত কোনো নাই বুলি ধৰি লৈছোঁ দেই বেয়া নাপাব শিক্ষকসকলক মই প্ৰাৰ্থনা জনাইছোঁ আৰু তাৰ কাৰণে ভুল হৈ যায় মই ক'ৰবাত ক'ৰবাত কওঁ জীৱনত অপশ্যন দুটা হ'ব লাগে মোৰ বাৰু প্ৰেম সফল হ'ল কিন্তু যিসকলৰ নহ'ল মই তেওঁলোকক এটা কথাই কওঁ যে যাক ভাল পাইছিলা তেওঁৰ লগত বিয়া নহ'ল অ'কে ঠিক আছে তাই ইমান কান্দি আছে কেলে মই বুজা নাই অ'কে সংগীতা ন মই মোৰ কথাটো এইটো জীৱনত অপশ্যন দুটা হ'ব লাগে যাক ভাল পাইছিলা তাৰ লগত বিয়া নহ'ল অ'কে কিন্তু যাৰ লগত বিয়া হ'বা তেওঁকতো ভাল পাবই লাগিব সেইকাৰণে জীৱনতো দুটাই অপশ্যন হ'ব লাগে এইটো ভাবি থৈছোঁ এইটো নহ'ল অপশ্যনেল কিবা এটাতো হ'ব তো সকলোৰে উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ এতিয়া লাষ্টত এইটোৱে কওঁ কাৰ কি আছিলে কওকচোন সফল কাৰ কাৰ নহ'ল হ'লনে সফল নহ'ল পিছফালৰ পৰা কৈ আছে কোনোৱে এতিয়াতো চবৰ আগতে প্ৰেমৰ কথা ক'বলৈ আচলতে দিগদাৰ একো নহয় সফল হ'লনে নাই স্কুলীয়া জীৱনত মই যাক ভাল পাইছিলোঁ তাক মই আজিলৈকে সেই স্কুলৰ যেতিয়া ভাল পাইছিলোঁ তেতিয়া পৰা এতিয়ালৈকে মাতিয়ে নাপালোঁ নাই কথাই নাপাতিলোঁ মানে আজিলৈকে প্ৰপ'জটো দূৰৰে কথা মাতিয়ে নাই পোৱা আজিলৈকে ইয়াত আছে নাই ইয়াত মোৰ ইংগিত এটা দিব ইয়াত নাই ইয়াত নাই ইয়াত নাই কিন্তু আজিও ভাবোঁ যে কথা পাতিম সেই এটা সময় আহিব যে কথা পাতিমগৈ সেইফালে আকৌ গুচি যাব চাব সেইটো সেইটো আকৌ পোৱাৰ আশাটো নাই ধৰক কিন্তু কথা পতাৰ আশা এটা এতিয়া মনত আছে থাকিবগৈ ধৰক সেইটো থাকিব এফালে এফালে সফল হ'লনে নাই স্কুলৰ জীৱনত ধৰক সেইবোৰ অভিজ্ঞতা নহ'ল কিন্তু কলেজৰ জীৱনত হৈছিলে বাৰু মই স্কুলৰটো সুধিম দেই ইয়াত আছিলনে নাই নাথাকিব বুলি গমেই পাইছোঁ লাষ্ট কুৰিয়া ল'ৰা আছিলনে নাই কাৰ থাকিব মই কৈ দিম হা ইয়াত চাব ইয়াত থকা ইয়াৰে আছে চাগে ন মই অথনি কোৱা নাই ন বছৰ প্ৰেম কৰিছোঁ চকু চালেই মই গম পাই যাওঁ অকণমান আগুৱাই আহা সফল হ'লগৈনে নহ'ল সফল হ'লগৈনে নাই নহ'ল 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 বিয়া হৈ গ'ল নাই যোৱা নাই যোৱা ইয়াতে আছে ইয়াতে আছে মই মই চাৰ্কাছ কৰা নাই দেই মই সঁচা কৈছোঁ মই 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 ফিল কৰোঁ এইবিলাক মই অকণমান কথা পাতিলে মই গম পাই যাব পাৰোঁ না আৰু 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 আজিলৈ প্ৰপ'জ কৰা নহ'ল আজিলৈকে হ'ল ইয়েছ ক'লে নে ন' ক'লে ইয়েছ ক'লে তেতিয়াহ'লে আকৌ কি প্ৰব্লেম কি ইয়েছ ক'লে দিন হ'ল আছিলোঁ আমি ইয়াৰ কাৰণে গান এটা মনত পৰিছে দাদাৰ কাৰণে গাই দিয়া আজিও যে নুবুজো একোকে কাৰোবাবে আছে আৰু আৰু সফল নোহোৱা বা প্ৰপ'জ কৰি থোৱা আছেনে কোনোবা নাই নাই অ'কে হৈ যাব তোমাৰ সফল হওক ইয়েছটো কৈছে গম পাইছোঁ তো এই প্ৰেম ইয়াতে আৰম্ভ হৈছিল ইয়াৰ পৰা গৈ থাকক সেয়া আমি কামনা কৰিছোঁ এফালে কি হৈছে আৰু মানুহৰ নিচিনাকৈ কাজিয়া কৈছে যে বাৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ অশেষ ধন্যবাদ কোৱা ওচৰলৈ আহা বৰ ধুনীয়া এক্সপিৰিয়েঞ্চ এটা মনত আছে মই ফটাকৈ শ্বেয়াৰ কৰি লওঁ মইতো অংকত বহুত বেছি গেধা আছিলোঁ দেই ইমান বেছি এক্সপিৰিয়েঞ্চ গেধা আছিলোঁ গেধা বহুত বেছি গেধা নোৱাৰো মানে একদম দেউতাই মানে মেট্ৰিকৰ আগলৈকে এইটো কৈছিল যে স্কুলতো পঢ়াই পঢ়াই আৰু টিউচন টেষ্টৰ আগতো আৰু মাছলৈ পঠিয়াইছে যিমান আছে ড্ৰেগন মানে চবকে পঠিয়াই দিছিলে আশীৰ ভিতৰত পাছ কৰিবলৈ কিমান লাগে বাৰ মান ওঠৰ মান লাগে নি পাইছিলো
67 আৰু বিশ্বাস কৰক সেইদিনা নিশা কষ্ট হয় গম পালেন নাই এনেকে বেলেগপা চাই চাই লিখিলে আমাৰ আৰু লগতে বহুত তেল মাৰি থৈ আহিলে ভগৱানৰ ওচৰত বহুত তেল মৰা ইমান পিছত ঘৰ আহি মোৰ পিঠি বহুত বিষাইছে যদি বিয়া হয়গৈ তোমালোকৰ বা কাৰোবাৰ তো পিছলৈ মনত ৰাখি থাকিব আৰু এইখিনি অনুষ্ঠান বাৰ্তালাপৰ এই ক্লিপটো থাকি যাব ঠিক আছে আৰু প্ৰধান আচাৰ্য আজি আমাৰ মাজলৈ আহিলে ছাত্ৰ ছাত্ৰীৰ মাজলৈ ছাৰ আপোনাৰ কি মনত পৰিছে মোৰ এই ছাত্ৰসকলক দেখি এটা মনত পৰিছে কাৰণ 1998 চনৰ প্ৰতিষ্ঠা বৰ্ষৰ পৰাই মই প্ৰধান আচাৰ্য হয় আৰু এই ছাত্ৰবিলাক অংকুৰ মুকুল শ্ৰেণীত কোনোবা প্ৰথম শ্ৰেণীত আহিছিলে এই অহাৰ প্ৰথম দিনবিলাক আৰু সিহঁতে যিখিনি দুষ্টালি কৰিছে 40 ছাত্ৰ ছাত্ৰীৰ চেহেৰাটো দেখিলে মোৰ মনত পৰে কোনে কাজিয়া কৰিছে কোনে কি কৰিছে কাক দুচাত দিয়া হৈছে কোন আচাৰ্যই কি কৰে কিমান কমপ্লেইন আহে আৰু কেলৈ আহে গোটেই কথাখিনি মনত পৰে আচলতে ল'ৰা ছোৱালীবোৰে দেখিলে আৰু কিছুমান বৰ ঠাণ্ডা ছাত্ৰ ছাত্ৰী আছিলে গোটেই মানে বছৰবিলাকত কোনো কমপ্লেইন নাই কিছুমান মানে ইমান উৎপত্তি আছিলে আৰু এইবোৰ এতিয়া ধুনীয়া ধুনীয়া সেই উৎপত্তিয়া ছাত্ৰবোৰ একদম ঠাণ্ডা হৈ গ'ল চব অপজিট হৈ গ'ল না কিবা কিবি হৈ গ'ল দেখোন যিখিনি খুব উৎপত্তি আছিলে খুব গৈ পেলাই দেখিছোঁ এতিয়া একদম বা বেলেগ গহীন গম্ভীৰ মাতিবলৈকে ভয় লাগিছে আৰু যিবোৰ অকণমান হেৰি আছিলে এটা কিবা ওলোটা প্ৰতিচ্ছবি এটা লাগিছে দেখি গতিকে এটা তিনয়ন অকণমান দুষ্ট আছিলে সি কিন্তু য'তে দেখক আৰু ধুনীয়াকৈ এটা নমস্কাৰ দিয়ে তাক মই কওঁ এটা বৰ দুষ্ট আছিলে আগতে এই এতিয়া কৈ সেইবোৰ নক'ব আৰু এতিয়া এতিয়া বৰ বেয়া লাগে গতিকে কোনোবাই আকৌ টিফিন খোৱাটো আছিলে এইটোৱে সেইটোৰ কোনে টিফিন খায় আৰু এজনী ছোৱালী আছিলে খুব টিফিন খায় তাই নিজৰবিলাক খাই পেলাই গোটেই ক্লাছটোৰ টিফিনখিনি খাই পেলাই সেই ছোৱালীজনী আজি অহা নাই নামটো নকওঁ বেয়া পাব কিছুমান ছাত্ৰ আকৌ এনেকুৱা আছে নিজৰ টিফিনটোকে নাখায় গোটেই বেলেগক ভগাই দিয়ে আকৌ কমপ্লেইন আহে যে মোৰ ল'ৰাৰ এতিয়া টিফিন তাত নাহিলে ইহঁতৰ মাজতে আছে মাকবিলাকে কয় মোক ফোন কৰে দেউতাটো ফোনৰ ব্যৱস্থা নাই আহি কয় ল'ৰালৈ টিফিন দি পঠিয়াওঁ টিফিনৰ বাকচত মই যিটো দিওঁ সেইটো নাহে বেলেগ এটা গুচি যায় এনেকুৱাবিলাক আছে ভাগ বতৰা হয় কিছুমানে কান্দে খুব ধমকি চমকি দিলে ধন্যবাদ ছাৰ মই আপুনি বিয়াৰ কথা কোৱাৰ লগে লগে আমাৰ ইয়াত সফল প্ৰেমৰ পৰিণতি আৰু ওচৰলৈ ওচৰলৈ দুইজন এফালে কেতিয়াৰ পৰা চলিছিলে নাই নাই স্কুলত নাই চলা স্কুলত নহয় স্কুলত নহয় স্কুলৰ পাছত কলেজত কলেজত ইয়াত তেতিয়ালৈকে একো গম পোৱা নাছিলে নাই নাই তেনেকুৱা একো নাছিলে স্কুলত নহ'ল কলেজত হ'ল নামটো কৈ দিয়ক এবাৰ ধেমালি কৰিছে অনুৰাগ শৰ্মা অনুৰাগ শৰ্মা আপোনাৰ ৰূপতৃষ্ণা দেৱী কোন ইয়েৰত ইয়াত আছিলে আপুনি ফাৰ্ষ্ট বেটছ আছিলে ফাৰ্ষ্ট বেটছ আপুনি আমি থাৰ্ড বেটছ থাৰ্ড বেটছ ইয়াততো লগ পাব লাগে নাই লগ পাইছোঁ লগ পাইছিলে তেতিয়া চাগে দেখিবলৈ ইমান ধুনীয়া নাছিল পিছত ধুনীয়া হৈ গ'ল চাগে হ'ব পাৰে ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ গতিকে এনেকুৱা সফল প্ৰেম আমাকো লাগে হয় নহয় প্ৰত্যুষৰ কথা কিবা এটা ক'ব কওক ছাৰ প্ৰত্যুষ মানে কি ক'ম আৰু এনেকুৱা দুষ্ট আছিলে কোনোদিন সি স্কুলত মাৰ নোখোৱাকৈ নাযায় প্ৰতিদিনে মাৰ খাব প্ৰতিদিনে মই মানে আনক নাপালেও প্ৰত্যুষে দুচাত পায় মোৰ হাতৰ পৰা মানে ছাৰ মন নগ'লেও এনেই এচাত মানে এনেকৈ মাৰি থৈ অহা হয় সেয়া গাতে গানৰ গীত এটা সুৰ দিব পৰা হ'ল ইমান সুন্দৰ আৰু ইমান দুষ্ট আছিলে বাপৰে মাক দেউতাকে মোক কমপ্লেইন দি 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 আমনি ঘৰো পায়গৈ আৰু সদায় সেই সপতি আচাৰ্য বা খাই আছাত কেনেকুৱা লাগিছে আজি ইমান ধুনীয়াকৈ গান এটা কৰিলে এইটো মানে এটা বহুত ডাঙৰ দায়িত্ব হাত কপি কপি লিখিছোঁ কিজানি আচাৰ্য আচাৰ্যৰ কাৰণে স্কুলখনৰ কাৰণে গানটো লিখা বহুত মোৰ কাৰণে ডাঙৰ কথা এনেই গান লিখিছোঁ বহুত গান কৰিছোঁ এইটো মোৰ কাৰণে বহুত বিশেষ আৰু ধন্যবাদ ৰূপান্তৰৰ কাৰণে যে মোক মানে সুযোগটো দিলে কিমান ফুট ছফুট পাঁচ ইঞ্চি ছফুট পাঁচ ইঞ্চি মই স্কুলত আৰু নাই মোৰ নাই আৰু মই 5 ফুট 10 এয়া ছোটে মিয়া বড়ে মিয়া ছোটে মিয়া বড়ে মিয়া
উল্টা হৈ গ'ল ছটে মিয়া বৰে মিয়া না উখটো চাই পেলাই কৈছে আচ্ছা আচ্ছা কেনেকুৱা হ'ল গানটো কেনেকৈ কৰা হ'ল গানটো আপোনাৰ মানে ঘৰতে কৰা হৈছে চব আমাৰ ঘৰতে কৈছে গম পাইছো না মানে মোৰ ছেটআপটো ঘৰ ছেটআপটো ঘৰ সেই কাৰণে ঘৰতে কৰা বুলি কৈছে বাকী ভাল ভাল ৰিচা বাই যথেষ্ট হয় কোৱা সহায় মানে কি আৰু মানে স্কুলখনৰ লগত এটা ইমোশ্যন জড়িত হৈ আছে গতিকে যি পাৰো সহায় কৰিছোঁ ইয়াত প্ৰাক্তন ছাত্ৰ সন্মিলনীৰ কাৰণে যিখিনি কষ্ট হৈছে ৰাতিলৈকে তাৰপিছতে আকৌ গৈ ষ্টুডিঅ'ত গৈ আকৌ ৰেকৰ্ডিং কৰা সিমানখিনি আৰু ৰূপান্তৰদাই হেল্প কৰিছে পৰ্টুছেও ফুৰচুৰ দিয়াত সেইখিনি সহায় কৰি দিছে সিমানখিনি আৰু ধন্যবাদ মই শেষ কৰোঁ বেছি দীঘলীয়া নকৰোঁ মোৰ কাৰণে শেষ কৰিছোঁ মানে বহুত দীঘলীয়া হৈ যাব ন অনুষ্ঠানটো কলেজত এই চকলেট খাবৰ কাৰণে ঘৰৰ পৰা পইচা কোনে চুৰ কৰিছিলে কেনেকৈ চুৰ কৰা হৈছিলে ৰাতিপুৱা স্কুল অহাৰ আগতে পাপা পকেটো দাদা পকেটো চাওঁ দুটকা এটকা পাওঁ লৈ আহক আৰু কাৰোবাৰ মনত আছেনে চুৰ কৰা কওক আমি যেতিয়া হাই ছেকেণ্ডেৰীত পঢ়ি আছিলোঁ ইয়াত পঢ়া নাছিলোঁ আমি ৰেডিয়ান কলেজত পঢ়িছিলোঁ আমাৰ স্কুল ছুটি হোৱাৰ পাছত মানে আচাৰ্যহঁত আমাৰ কলেজৰ ফালে যায় তেতিয়াই আমাৰ ৰিকেশ্যন হয় আমি আমাৰ লগত মানে এইটো এনেকুৱা এটা বণ্ডিং হৈ গৈছিলে এতিয়া চানাৱলে ৰখি থাকে ফুচকাৱলে ৰখি থাকে আমি আচাৰ্যহঁত পাৰ হ'লে ৰৈ থাকোঁ বশিষ্ঠ আচাৰ্য সৌৰভ আচাৰ্যই আমাক কিছু ফুচকা আৰু চানা খোৱালে মানে কিছু চানা খোৱালে আৰু ডিকেডি কলেজৰ ফালেদি বিতুপন আচাৰ্য যায় আমি সেইখিনিতো কেতিয়াবা সৌভাগ্যক্ৰমে লগ পাওঁ মানে তাত ৰখি থাকে আৰু তাত আমাক মিছল চানা খুৱায় ফুচকা খুৱায় আৰু মানে সেইখন চাইকেলখন জোৰত নিয়ে মানে জোৰত নিয়ে সেইখন চাইকেল অঁ ইহঁতি ৰৈ আছে নেকি তেনেকুৱা এইবিলাক দিন আছিল সঁচাকৈ দিন আছিল আত্মীয় আত্মীয় মানে আত্মীয়তাটো ইমানখিনি আছিল আমি তেনেকৈ দাবী কৰিব পাৰিছিলোঁ মানে ৰাস্তাত সেইটোৱে কোৱা মোৰ এটা কথা মনত পৰিছে আগতে মানে ইয়াত আমাৰ প্ৰাৰ্থনা হয় ইয়াত প্ৰাৰ্থনাতে আমাৰ দুজন লগৰ আছিলে তেখেতে চকু মিলি থাকিলে মানে স্কুল আচাৰ্য মানে পিটিবতো মানে কি কয় ভিক্স লৈ আহে পকেটত ভিক্স লৈ পেলাই চকুত লগাই দিয়ে তাৰপৰা এবাৰ এই দুৰ্গা পূজাত আপোনাৰ যে যোনটো ফটকা যে ফুটাই যায় সেই ফটাই পেলাই পিষ্টল যে ফুটাই যায় সেইটো বনাই আনিছে মানে মাৰি মাৰি দিলে ফুটি যায় এইটো তলত ইয়াত আহি পতাকা হৈ বন্দনা হৈ আছে বন্দনা হৈ যোৱাৰ পিছত মানে তেখেত আগত ডাঙৰ দাদাজন আগত মোৰ মাজত পিছত ফালে মোৰ লগৰজন আছে ভিক্স লগাই থৈছে আৰু ভিক্স লগালে আমি হাঁহিব নোৱাৰোঁ তেতিয়া মানে প্ৰধান আচাৰ্য মানে এক মিনিট ধ্যান দিছে প্ৰধান আচাৰ্য এনেকৈ ঘূৰি ফুৰিছে তেতিয়া সেই পিছফালৰ পৰা পকেটটো লৈ পেলাই প্ৰধান আচাৰ্য এনেকৈ গৈছে নহয় ভৰি তলত ধমৰকৈ ফুটাই দিছে ন ভৰিটো মাৰি পেলাই প্ৰধান আচাৰ্য গৈছে আমিতো গম নাপাওঁ আমাৰ চকুত ভিক্স লাগি আছে আমি একো মতা নাই প্ৰধান আচাৰ্য কোনে কৈছে বাকীসোপা হাঁহিছে বাকীসোপা আঁঠু কঢ়াইছে পিছত আমি বাচি গৈছোঁ এনেকুৱা বদমাছে এনেকুৱা এইবিলাকে এইটো মনত থাকি যায় ন শেষ কৰোঁ ওলাই ওলাই গৈ থাকিব আৰু বহুত অশেষ ধন্যবাদ মোক ছাৰৰ কথা আৰু এটা মনত পৰিছে মানে আমাৰ ভূগোল বিষয়টো পায় সেইকাৰণে আমাক কৈহে তহঁতি মেপখন চাই আহিবি মেপত যে এনেকৈ ঘৰ ঘৰ যে পাৰি থোৱা থাকে এক দুই তিনিকৈ নামাকৰণ কৰি থোৱা থাকে সেইটো কৰি দিয়ে আৰু আমাক কয় মানে দহ নম্বৰ যিটো ঘৰ সেইটো তাৰ কাৰ্ডটো কেনেকুৱা সেইটো বৰ্ডত ৰাখি দিব লাগে সেইটো মানে সেইটো পুতুককৈ সম্ভৱ নহয় এৰাতিত নোৱাৰিলোঁ আমি আমাক হাতৰ তলুৱাত কেতিয়াও নামাৰে এছ আই চিটি পনিডাল লৈ নহয় ইয়াত মাৰে ইয়াত মাৰে যেতিয়া ঘৰলৈকে মানে চিনটো থাকি যায় আৰু সেই চিনটো মানে দুদিনলৈকে থাকিয়ে যায় আৰু সেইটো বশিষ্ঠজন মোৰ এতিয়া দেখাৰ লগে লগে সেইটো বস্তুহে মনত পৰিছে মানে আৰু কাৰোবাৰ কিবা এইফালে মনত পৰিছে এবাৰ মানে কি হৈছিলে আমি ক্লাছ এইটমানত আছিলোঁ আৰু আমাৰ ক্লাছটোৰ বেক চাইডে খিৰিকী খিৰিকীৰ ইফালে এইফালে ৰাস্তাটো আছে আমি কেইটামানে কি কৰিলোঁ সেইটো সময়ত আমাৰ কোনোবা মানে আচাৰ্য নাছিলে ক্লাছটো হোৱা নাছিলে আমি গোটেইবোৰ খিৰিকীয়েদি বাহিৰলৈ জাপ মাৰি দিলোঁ তাৰপিছত জাপ মাৰিলোঁ হয় এতিয়া উঠিবতো নোৱাৰোঁ কাৰণ স্কুলটো ওখ ৰাস্তাটো চাপৰ আমি এনেকৈ ঘূৰি গৈ গেটেদি এনেকৈ আহিছোঁ প্ৰধান আচাৰ্য আকৌ সেইখিনিতে কাৰোবাক ব্যায়াম কৰাই আছিলে তাৰপিছত দেখিছে মানে বাহিৰৰ পৰাই ল'ৰা ছোৱালীকেইটা ক'ৰপৰা কেনেকৈ আহিলে তাৰপিছত চব আহি পেলাই আমাৰ ক্লাছত আৰু কি হ'ল কি কথা তাৰপিছত বাকীবোৰেতো কৈ দিলে ইহঁতি জাপ মাৰিলে তাৰপিছত কোনে কোনে জাপ মাৰিছ কোনোবাই কোনোবাইতো কাণত ধৰি থিয় হ'ল কিন্তু মোৰ কথা কোনোবাই ক'লে মোৰ কথা কোনো আচাৰ্য বিশ্বাসে নকৰিলে ময়ো যে জাপ মাৰিছোঁ ইমান ভদ্ৰ আছিল বেলেগৰ লগত পৰি পেলাই হ'ল চাগে এইবিলাক হয়নে মোৰ কথা কোনেও বিশ্বাস নকৰিলে মানে মই যে জাপ মাৰিছিলোঁ আগতে থাকি গ'লোঁ হৈ যায় এনেকুৱা কেতিয়াবা আৰু কেতিয়াবা শেষ নহ'ব মই মই এটা আমাৰ মানে বণ্ডিংটোৰ কথা ক'ব বিচাৰিছোঁ দেই আমাৰ শংকৰদেৱে মানে কেনেকুৱা এটা বণ্ডি থৈ গ'ল এবাৰ কি হৈছিলে আমাৰ ঘৰত মানুহ নাই ভাত বনাই থৈ গ'ল ভাতখিনি একেবাৰে পৰি থাকিলে দেই তাৰপিছতে সেই সময়তে মোৰ লগৰজনী ইয়াতে আছে তাই ফোন কৰিলে মানে কি কৰিছ মই বোলো কি কৰিবি আৰু খাবলৈ এতিয়া ভাত নাই মানে ভাত নাই ভাতখিনি লৈছিলোঁ পৰি গ'ল তাইক কি কৰিছে জানেনে মোক আগফালৰ পৰা তলা মাৰি থৈ গৈছিলে তাইক ঘৰৰ পৰা ভাত আনি টিফিনত পিছফালেদি আনি পেলাই মোক দি থৈ গৈছে ছোৱালীজনী আছে এয়া পূজা মোৰ সেইটো কথা মানে সদায় তলা মাৰি থৈ যায় ঘৰৰ পৰা বাহিৰলৈ পৰীক্ষা সময় আছিলে হয়তো বাহিৰৰ পৰা তলা মাৰি থৈ গৈছিলে তাই আহি পেলাই চাইকেলৰ কেৰিয়াৰত টিফিন আনি পেলাই মোক দি থৈ গৈছে ঘৰৰ ভিতৰত
সেইখিনি বন্ধুত্ব মানে সেইখিনি বন্ধু মোৰ স্কুলৰ পৰা আছে আৰু এতিয়ালৈকে আছে মানে তেনেকৈ থাকা সদায় পূজাৰ ঘৰ ক'ত মোৰ ইয়াতে স্কুলৰ ওচৰতে আৰু কিবা আছে শেষ কৰোঁ কিবা আছে আমাৰ তিনিজন ছাত্ৰ আছিলে প্ৰাক্তন ছাত্ৰ অহা নাই মই চাই আছোঁ এই সৰস্বতী পূজাত আমি ষ্ট'ৰ ৰুমটো ৰাখিব লাগিলোঁ বাট মই গ'লোঁ তহঁতি ষ্ট'ৰত থাক আপেল কমলা আঙুৰ আছিলে ছটাত প্ৰথমতে তিনিটাক দিলে তাৰপিছত আঠটামান গোট খাই গ'লে সিহঁতৰ মাজৰে তাৰপিছত দেখিছোঁ গোটেইখিনি আপেল কমলাবোৰ খাই আছে নহয় এটা মুখতে লৈ পলালে এতিয়া পলালে তহঁতে খাইছোঁ যে এইবোৰ উচৰ্গা কৰা বস্তু পূজাত সেইকাৰণে বান্দৰ বেছি ছাৰ ইয়াত নাই বান্দৰে খাইছিলে ছাৰ আপুনি ভুল দেখিলে ধন্যবাদ শেষ কৰিছোঁ আৰু এনেকৈয়ে আজিৰ অনুষ্ঠানটো মই শেষ কৰিছোঁ যদি কথা পাতি গৈ থাকোঁ বহু স্মৃতি ৰোমন্থন হ'ব আৰু আমাৰ অনুষ্ঠান দীঘলীয়া হৈ গৈ থাকিব অনুষ্ঠানটো সকলোৱে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এটা কিবা ক'বা অঁ আপুনি প্ৰত্যেকটো কথা কিবা ডাঙৰ কথা এটা পৰা সৰু কথা এটালে হাঁহি এটাৰে কথাটো কেনেকৈ সামৰি দিয়ে এইটো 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 কি ক'ম এতিয়া মোৰ এইবিলাক মনটোত খেলাই থাকে কিবাকিবি বহুত কিবাকিবি খেলাই থাকে মই এটা কথা চিন্তা কৰি নাযাওঁ অঁ খতম তুমি হাঁহি থাকা না তুমি কণ্ট্ৰভাৰ্চি চলি থাকিব লাইট হৈ থাকিব লাগে সদায় অথনি যে কৈছিলোঁ মই সেইটো অঁ জুবিন দাৰ কথাটো অঁ মাইক দলিওৱাটো এইটো বাদ দিয়া অঁ এইটো তাৰপিছত এইটো পিছত কৈ আছোঁ তো ধন্যবাদ জ্ঞাপন কৰিছোঁ চাই থাকিব বাৰ্তালাপ আজি আহিছিলোঁ দেৰগাঁৱৰ শংকৰদেৱ শিশু নিকেতনলৈ আৰু সোণালী জয়ন্তী বৰ্ষ গৰকিছে সোণালী জয়ন্তী কিয় ৰূপালী জয়ন্তী বৰ্ষ গৰকিছে এশ বছৰ কি হয় পঁচিছ বছৰত কি হয় ৰূপালী জয়ন্তী উদ্যোক্তা সমিতি সুধিম এতিয়া মই পঁচিছ বছৰত কি হয় ৰূপালী জয়ন্তী পঞ্চাছ বছৰত কি হয় গোল্ডেন জুবলি সোণালী জয়ন্তী পঁসত্তৰত কি হয় হেৰি হীৰক জয়ন্তী এশ শতবৰ্ষ তো ইয়াত আজি কি হৈ আছিলে ৰূপালী জয়ন্তী ৰূপালী জয়ন্তী তো ৰূপালী জয়ন্তী বৰ্ষ চলি আছে তাৰ বাবে আহিলোঁ খুব বেছি ভাল লাগিলে চাই থাকিব বাৰ্তালাপ ধন্যবাদ আজিলৈ বিদায় লৈছোঁ থেংক ইউ ছ' মাছ বাৰ্তালাপ কৰোঁ আজি